माय डियर स्टूडेंट्स मोर मरम छात्र छात्री कि खबर भले आसा निश्चय आज एपिसोड 22 पढ़ गई 4.2 फ्रम नम्बर 2 टू नम्बर 6 मैं इंग्लिश অসমীয়া দুইটা একেলগে কৰি কবলৈ ট্রাই কৰিম আৰু যাতে সকলোৱে একেলগে আমি মেথটো পঢ়িব পাৰো আৰু মেথ আসলে আমি একেলগে পঢ়িব পাৰোঁ যি কি নহওক তোমালোকে ইমান কষ্টকৈ পঢ়া শুনা কৰি আছা তাৰ কাৰণে তোমালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু গুড নিউজ এটা আছে কি তোমালোকৰ স্কুল খুলিব এতিয়া আৰু লাহে লাহে বেছিদিন নাই নাম্বাৰ 2 কৈছে উদাহৰণত 1ত দিয়া সমস্যা দুটা সমাধান করা ইংলিশত কৈছে সলভ দ্য প্রবলেমস গিভেন ইন এক্সাম্পল 1 হেতু টেক্সট বুকে আমাক কৰি দিছে 4.1 ৰ বস্তু খালি আমাক সলভ কৰিব দিছে এতে গতিকে যিখিনি বুকছে কৰি দিছে সেইখিনি পিছৰ কাম কৰিছোঁ নাম্বাৰ 1 টো আমি পালো বুকে কৰি দিয়াৰ পিছত এক্স স্কোৱাৰ মাইনাছ 45x প্লাস 3 2 4 ইকুয়াল টু 0 এইখিনি আমাক এইখিনি কৰিয়ে দিছে এইটো তোমাৰ ইংলিছখনত দিছে পেজ নাম্বাৰ 96 ইংলিছত দিছে পেজ নাম্বাৰ 96 ইংলিছখন আৰু এছামিছত দিছে পেজ নাম্বাৰ 104 এইখিনি কৰি দিয়া আছে এইখিনিলৈকে এইখিনিৰ পৰা এতিয়া 4.2 আমাক কৰিবলৈ দিছে ঠিক আছে আমি তেতিয়াহ'লে কৰিবলৈ ট্ৰাই কৰোঁ বেছি টান নহয় ইজিয়ে হয় গতিকে তোমালোকে হেৰি কৰিব নালাগে খালি প্ৰেক্টিছটো মেইন আমি এইটোত কি কৰিম যেতিয়া ইমপ্লাইজ লিখিম মাজত ইকুৱেল চিন থাকিলে সেইটো মই আগত কৈ দিছোঁ আৰু দেখাত এইটো কেনেকুৱা ষ্টাইল হ'ল মই আকৌ এবাৰ মানে মনত পেলাই দিছোঁ এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু 0 টাইপত আহিছে এতিয়া গতিকে আমি সলভ কৰিম কৰোঁতে কি কৰিম কেৱল এইটো আমি বেলেগ লিখিম বাকীখিনি চাই চাই লিখিম গতিকে এইটো এক্স স্কুৱাৰ মাইনাছ 45টো আমি বেলেগ লিখিম কি লিখিম আমি চাওঁ কি লিখিম যিহেতু এইটো প্লাছ আছে ইয়াত এ এ মানে কি থাকিব 1 আৰু চি মানে কি 3 টু 4 গতিকে 1 ইনটু 3 টু 4 অবভিয়াছলি 3 টু 4 হ'ব এতিয়া তাৰ আমি এলচিএম ল'ম কি আহিব এইখিনি আহিল এইটো 9 9 লিখি দিলোঁ মানে 3 4টা আহে এতিয়া আমাৰ কি পাব লাগিব 45 পাব লাগিব যদি আমি এই দুটা কৰোঁ মাল্টিপ্লাইৰে এই দুটা কৰোঁ তেতিয়াও আমাৰ 3 টু 4 এ আৰু চি মাল্টিপ্লাই কৰি এ চি মাজৰ বিটো আহিব লাগিব এ চি ইকুৱেল টু বি আহিব লাগিব এ ইনটু চি মাল্টিপ্লাই কৰি এ আৰু চি চৰি এ আৰু চি মাল্টিপ্লাই কৰি আমি কি পাম এ চি পাম এ চিৰ যিটো লকাৰ ওলাম সেই এ আৰু চিটো যদি এইটো প্লাছ থাকে তেতিয়াহ'লে এ প্লাছ চি আহিব যদি এইটো মাইনাছ থাকে তেতিয়াহ'লে এ মাইনাছ চি আহিব এ মাইনাছ চি বা এ প্লাছ চিটো আহি বি হ'ব লাগিব এইটো হ'ল আমাৰ বি ঠিক আছে বুজি পাইছা তেতিয়াহ'লে আমি এতিয়া ধৰি ল'লোঁ 4 ইনটু 81 81 ইনটু 4 কৰিলেও আমাৰ কি আহিব 3 টু 4 আহিব অৰিজিনেল এ চিটো আহিব লাগিব গতিকে আমাৰ আহিছে কিন্তু 81 আৰু 4 প্লাছ কৰিলে আমাৰ 85 আহিব আৰু মাইনাছ কৰিলেও আমাৰ কিমান আহিব মাইনাছ কৰিলে আমাৰ 77 আহিব হয় আৰু প্লাছ কৰিলে কি আহিব 85 আহিব গতিকে ইয়াতে 77ও নাই লিখা 85ও লিখা নাই গতিকে আমি সেই এটাও নহ'ব আমি এনেকৈ এনেকৈ চাওঁতে চাওঁতে এটা চালোঁ যে এইবাৰ অকল আমি কি কৰিলোঁ এইকেইটা মাল্টিপ্লাই কৰিলোঁ 2 2 4 4 9 36 আৰু সিফালে থাকিল 9 এই দুটা মাল্টিপ্লাই কৰি চাই চোৱা কিমান হ'ব 32 3 2 4 আহি আৰু এই দুটা প্লাছ কৰিলে কি আহিব 45 গতিকে আমি এই দুটাহে লিখিম কি লিখিম 9 প্লাছ 36 লিখিম ঠিক আছে এইখিনি অকণ বুজিবলৈ ট্ৰাই কৰিবা তোমালোকে তেতিয়া আমাৰ বাকীখিনি একদম ইজি হৈ যাব অ'কে এতিয়া আমি কি লিখিলোঁ এইটো এতিয়া আমি স্প্লিট কৰি দিম এক্স স্কুৱাৰ মাইনাছ 9x মাইনাছ 36x প্লাছ 3 টু 4 ইকুৱেল টু 0
এটা কমন ললো এই দুটার পৰা আৰু এই দুটার পৰা x minus 9 minus 36 কমন ললো x minus এইটো মাইনাস আহিব তেহে মাইনাসে মাইনাসে প্লাস হ'ব ঠিক আছে ওদিকে এটো আমি মাইনাস লিখিলো আৰু সিভালে যেটো আহিব এটো 9 আহিব 36 into 9 324 আমি সাম হৈছে না নাই 36 into 9 324 আহিব আইলে নাই সাম নাহে যদি বেলেগ কিবা আহে তেতে জানিম যে আমাৰ ভুল হৈছে কৰবাত ভুল হৈছে তাৰ মানে এইটো লগত এইটো মিলি যাবই ঠিক আছে এইখিনি হল তেন্তে মানে আমি কি পালো আলটিমেটলি আমি পালো x - 9 into x minus 36 equal to 0. Therefore, আমি কি পালো x minus 9 equal to 0 or x minus 36 equal to 0. ইয়াৰ পৰা কি পালো x equal to 9 আৰু ইয়াৰ পৰা কি পালো x equal to 36. গতিকে আমি কি লিখিম মূল দুটা হ'ব therefore মূল দুটা আৰু ইংলিছত হ'ব roots are roots are কি হ'ব 9 আৰু 36 এই দুটা ঠিক আছে এটো আমাৰ প্ৰবলেম 4.1 ত মানে কৰি দি বাকিখিনি সলভ কৰিবলৈ আমাৰ 4.2 দিছে ঠিক আছে এটো অলপ মই ভিডিওটোত ইমান স্পেস নহ'ব কাৰণে অলপ খৰকে যাম তোমালোকে মোৰ ভিডিওটো ৰিভিউ কৰি চাব পাৰিবা নাম্বাৰ 2 টো আমি কৰো নাম্বাৰ 2 নাম্বাৰ 2 টো বুকত কৰি দিয়া আছে তাৰ পিছৰখিনি গতিকে আমাৰ নাম্বাৰ 2 টো কি আহিব আমি চাও পিছৰখিনি আমাক কৰি দিয়া আছে জাস্ট আমি সলভ কৰিব লাগে তাৰ মানে এইখিনিৰ পৰা কৰিব লাগে 55x plus 750 equal to 0 এতিয়া আমি এইখিনিৰ পৰা আমি কৰিব লাগিব তেতিয়াহলে আমি কি কৰিম একেদৰে অকল এইটো বেলেগ লিখিম বাকিখিনি আমি চাই চাই লিখিম x plus 750 equal to 0 কি লিখিম এতিয়া এইটো 55 টো এটা আছে 1 1 into 750 equal to 750 750 এলসিএম ললো ঠিক আছে পাঁচেৰে কৰিলো পাঁচে গুণ পাঁচ দুই পাঁচ পাঁচ পঁচিশ শূন্য ফাইভ থ্ৰী জা ফিফটিন ফাইভ ছিক্স জা থাৰ্টি এতিয়া আমাৰ কি লাগে 55 এই দুটা আৰু এই দুটা কৰিয়ে দিওঁ আৰু দুটা দুটা কৰি এবাৰ ফাৰ্ষ্টতে কৰি চাওঁ 25 আৰু ইফালে কিমান আহিল 30 প্লাছ কৰিলোঁ কিমান আহিল 55 তাৰমানে 25 ইনটু 30 কৰিলে আমাৰ 750 আহিব আৰু প্লাছ কৰিলে 55 আহিব ঠিক আছে এই বস্তুটো বুজি পাই গ'লে আমাৰ মেথছটো ভাল হ'ব আচ্ছা এতিয়া আমাৰ প্লাছ কেনেকৈ কিয় প্লাছ কৰিলোঁ এতে প্লাছটো আছে কাৰণে মাইনাছ থাকিলে মাইনাছ আহি যাব গতিকে আমি কি পালোঁ 25 ইনটু 30 কৰিলোঁ হয়নে এইটো পালোঁ আৰু প্লাছ কৰোঁতে 55 পালোঁ গতিকে 25 প্লাস 30 দি লিখিলোঁ এতিয়া আমি স্প্লিট কৰি দিলোঁ এক্স স্কুৱাৰ মাইনাছ 25x এইটো প্লাছে মাইনাছে মাইনাছ 30x প্লাছ 750 ইকুৱেল টু 0 পালোঁ ঠিক আছে মই অকল ভিডিঅ'টো চাই দিওঁ ঠিকে আছে নে নাই চাওঁ আকৌ নহ'লে আকৌ হেৰি হৈ যায় দেখা নোপোৱা হৈ যায় ঠিক আছে ঠিকে আছে এইখিনি লোকে এতিয়া আমি এই দুটা আমি কমন ল'ম এই দুটাৰ পৰা কমন ল'ম এইটাৰ পৰা কি কমন আহিব এক্স এক্স মাইনাছ 25 ইয়াৰ পৰা কি কমন ল'ম 30 কমন ল'ম কি থাকিব এক্স আৰু এইটো মাইনাছ আছে কাৰণে এটা মাইনাছ হ'ব মাইনাছে মাইনাছে প্লাছ মাইনাছ এটা কি থাকিব 25 অবভিয়াছলি 25 30 ইনটু 25 750 হ'ব ইকুৱেল টু 0 এতিয়া আমাৰ যিকেইটা মিলি গৈছে সেইকেইটা আমি কমন ল'লোঁ এক্স মাইনাছ 25 এক্স মাইনাছ 30 ইকুৱেল টু 0 ইয়াৰ পৰা আমি কি পালোঁ এক্স মাইনাছ 25 ইকুৱেল টু 0 অৰ এক্স মাইনাছ 30 ইকুৱেল টু 0 ইয়াৰ পৰা কি পাম এক্স ইকুৱেল টু 25 আৰু ইয়াৰ পৰা কি পাম এক্স ইকুৱেল টু 30 ইয়াৰ পৰা ৰুটছ আৰ মূল দুটা ইংলিছত হ'ব ৰুটছ আৰ
25 আৰু 36 25 আৰু 36 এটো হয়নে হেটো প্ৰায় মন দুটা উলাই গ'ল ভেৰি ইজি অলপমান আইডিয়া কৰিব পাৰিছা চাগে ঠিক আছে আমি নাম্বাৰ 3 যাওঁ 3 যাওঁ নাম্বাৰ 3 মই অলপমান ট্ৰিক্সটো পিছত শিকাই দিম নাম্বাৰ 3 কৈছে দুটা সংখ্যা উলিওৱা যাৰ সমষ্টি 27 আৰু গুণফল 182 সমষ্টি মানে যোগফল গুণফল মানে পূৰণফল বুকস উলাই লৈছা চাগে সবে উলাই লবা ইংলিছটো কৈছে ফাইন টু নাম্বাৰ্ছ হুজ সাম ইজ 27 এণ্ড প্ৰডাক্ট ইজ 182 দুটা সংখ্যা উলাব দিছে ধৰু অসমীয়াত লিখিলো ধৰু ইংলিছত হ'ব লে এটা সংখ্যা ইংলিছত হ'ব ওৱান নাম্বাৰ ইকুৱেল টু এক্স Therefore, দুইটার সামেশন তো কিমান কইছে দুইটার সমষ্টি তো কিমান কইছে 27 যদি তোমার আর মূল মাজত থকা টকার সামেশন তো সমষ্টি তো যদি 50 রুপিস হয় মই ধরি ললো মোটা 10 রুপিস আছে তোমার তাত কিমান আছে ম্যাথমেটিক্যালি কব লাগিব এটো তো সরু কইছো কারণে পটককে কই দিবা যে মোটা 10 থাকিলে তোমার তাত 40 থাকিব কিন্তু কেনেকে ম্যাথমেটিক্যালি কেনেকে 50 টোটেল যেটো আমাৰ টকা আছে 50 মাইনাস মোৰ টকাটো 50 মাইনাস 10 তাৰমানে 40 দে এইটো সৰুটোৰ পৰা মই ডাঙৰটো কৰি গৈছো যদি 50 নধৰি 27 কওঁ 27 বুলি কৈছে আমাৰ তেন্তে হলে এটা যদি আমি x ধৰো তেতিয়া আনটো কিমান হ'ব x মাইনাস 27 দেয়াৰপৰ আনটো সংখ্যা মানে আদাৰ নাম্বাৰ अदर नंबर किमान होगा 27 माइनस एक्स ओके अमी बुझी पाई करूं देयरफॉर सॉरी देयरफॉर बाय क्वेश्चन क्वेश्चन ऑफ की कोई से जे जार होमोस्टी मान अरु गुणफल माने पूर्ण फल माने मल्टीप्लिकेशन की कोई से प्रोडक्ट प्रोडक्ट माने मल्टीप्लिकेशन इज 182 गोटी क्या हम की लिखिम एक्स इनटू 27 minus x equal to 182 ঠিক আছে x into 27 minus 182 এখিনি আমি পাই গলো গতিকে আমি আমাৰ এখিনি আমি অসমীয়াখন ওপৰ তলো তেন্তে হলে আমাৰ এক সৰি আমাৰ এতিয়া আমি আমি স্প্লিট কৰি দিলো কিমান হ'ব x into 27x 20 7x minus x squared equal to 182 to a fale loe ho minus 182 equal to 0 etia ami square term to agodano thik ase moi eta line basic e patilu buji pabole minus x squared etu mane ki agote kunai mane plus 27x agote kunai mane plus plus 27x aru etu as it is patilu minus 182 equal to 0 এতিয়া চোৱা আমাৰ যিটো ফৰ্মুলা পাইছিলোঁ ষ্টেণ্ডাৰ্ড ফৰ্ম পাইছিলোঁ তাত কি পাইছিলোঁ এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' এই প্ৰথম টাৰ্মটো আমাৰ প্লাছ হ'লে ভাল হয় যে আমি মাইনাছটো উঠাই দিবলৈ ট্ৰাই কৰোঁ কি কৰিম চবকে মাইনাছ ওৱানেৰে মাল্টিপ্লাই কৰি দিলোঁ কি থাকিল প্লাছ এক্স স্কুৱেৰ মাইনাছ 27 এক্স প্লাছ 182 ইকুৱেল টু জিৰ' বুজি পাইছানে মাইনাছটো প্লাছ হ'ব প্লাছটো মাইনাছ হ'ব কারণ মাইনাসে মাইনাসে প্লাস প্লাসে মাইনাসে মাইনাস মাইনাসে মাইনাসে প্লাস আর জিরো ইন্টু মাইনাস ওয়ান ইকুয়াল টু সদায় জিরো গতি এই প্লাস এক্স স্কোয়ার এখানে আই গেল তেতে হলে আমি এটা কি করব লাগিব কেবল এই টু চেঞ্জ করব লাগিব বাকি খিনি আমি কি লিখিম এজ ইট ইজ লিখিম একে জি আছে আমি সেটু লিখিম আর ইফালে থাকি 182 ইকুয়াল টু জিরো 27 কি লিখিম 1 ইনটু 182 তারে আমি কি লম এলসিএম লম এলসিএম লম ঠিক আছে আমি উপরখিনি মুছি দিলো তোমালোকে মই করা ম্যাথ বিলাককে করিবা ঘরত ট্রাই করিবা 182 এলসিএম ললু আমি ইমান খিনি পালো তার মানে আমার কি পালো আমাক লাগে 27 এই দুটা করব আর এই দুটা কি তাহলে এই দুটা মাল্টিপ্লাই করলে আইলে 40
আর এইফালে আহিব 13 এই গোটেইখিনি মাল্টিপ্লাই করলে কি আহিব 182 যদি মাল্টিপ্লাই করো আর যদি প্লাস করো 14 আর 13 কিমান আহিব 27 মিলি গছে 27 করার কারণে আমি এইটো করিলো যদি আমাক বেলেগ কলা হয় তেতিয়া আমি বেলেগ বেলেগ মাল্টিপ্লাই কৰি চললো 13 দুগুণ সাপোজ 26 আর ওইফালে দিলে এইটো প্লাস কৰিছে জেনিবা 33 যদি এইটো থাকিল হয় তেতিয়া আমি লিখিলো হয় 26 প্লাস 7 কি লিখিলো 26 প্লাস 7 আর যদি বেলেগ দিয়ে তেতিয়া আমি বেলেগটো লিখিম ঠিক আছে আমি এতিয়া মই এনেকুৱা ধৰণৰ হেৰিবিলাক মই আকৌ বুজাই দিম কিমান পালো সরি কিমান পালো 182 182 কি পালো এইখিনি 14 আৰু 13 গতিকে এটা কি লিখিম কি লাগে আমাক 13 প্লাস 14 বা 14 প্লাস 13 প্লাস লিখি দিলো আৰু জানোৱে আমি যে পিছৰটো লাষ্ট প্লাস থাকিলে এটো প্লাস হ'ব অকে তেনেহ'লে আমি এতিয়া ভাঙি দিওঁ কি পালো x স্কোয়াৰ মাইনাস 13x প্লাস এ মাইনাসে মাইনাস 14x আৰু ইফালে থাকিল প্লাস 182 ইকুৱেল টু 0 এতিয়া আমি কি কৰিলো এইটো এইটো কমন লও এইটো এইটো কমন লও কি থাকিব x মাইনাস 13 আৰু ইফালে কি কমন ললো 14 কি থাকিব x মাইনাস হ'ব মাইনাস মাইনাস প্লাস এইটো 13 এ হ'ব ইকুৱেল টু 0 কিয় 13 ইনটু 14 মানে এইটো গতিকে আমি কি পালো এই দুটা কমন ললো কি আহিল এক্স মাইনাস 13 ইনটু এক্স মাইনাস 14 ইকুয়াল টু 0 পালো ঠিক আছে এতিয়া আমি কি করিম দেয়ার ফর লিখিম এক্স মাইনাস 13 ইকুয়াল টু 0 অর কি লিখিম এক্স মাইনাস 14 ইকুয়াল টু 0 ইয়ার পর কি পালো এক্স ইকুয়াল টু 13 আর ইয়ার পর কি পালো এক্স ইকুয়াল টু 14 ঠিক আছে গতিকে আমাক এতিয়া কি কৈছে 13 আৰু সংখ্যা দুটা কব দিছে দেয়ারফর সংখ্যা দুটা ইংলিছত হ'ব টু নাম্বাৰ্ছ আৰ কি হ'ব 13 আৰু 14 অ'কে হৈ গ'ল মাৰ্কছ পাই গ'লো এতিয়া আমি কোনটো কৰিম নাম্বাৰ 4 এবাৰ নাম্বাৰ 4টো পঢ়ি থাকা মই বোৰ্ডখন মুচি থাকোঁতে নাম্বাৰ 4 কি কৈছে আমাক যে দুটা ক্ৰমিক যোগাত্মক সংখ্যা উলিওৱা যাৰ বৰ্গৰ যোগফল 365 ঠিক আছে 365 এতিয়া আমি কি কৰিলোঁ ইংলিছৰটো কৈছে কি ফাইন টু কনজিকিউটিভ পজিটিভ ইন্টিজাৰ্ছ ধনাত্মক সংখ্যা যোগাত্মক সংখ্যা মানে ধনাত্মক সংখ্যা সংখ্যা ৰেখা এইডাল এইটো যদি জিৰ' হয় এইফালৰবিলাক যদি প্লাছ হয় এইবিলাকক কয় ধনাত্মক সংখ্যা বা পজিটিভ ইন্টিজাৰ্ছ আৰু এইফালে যদি নিগেটিভ হয় এইখিনি কি কয় ঋণাত্মক সংখ্যা ঠিক আছে এইখিনি আমি পাইছোঁ আগতে আচ্ছা এতিয়া কৈছে দুটা ক্ৰমিক ক্ৰমিক মানে কি না ওৱান যদি হয় ওৱানৰ পিছৰটো ওৱান প্লাছ ওৱান টু টু যদি হয় তেনেহ'লে তাৰ পিছৰটো হ'ব টু প্লাছ ওৱান কি হ'ব 3 গতিকে আমি এক্স যদি হয় তেনেহ'লে তাৰ পিছৰটো কি হ'ব এক্স প্লাছ ওৱান আমি ইয়াত এক্স ধৰিব লাগিব নাজানো কাৰণে গতিকে দুটা ক্ৰমিক যোগাত্মক সংখ্যা লৈ যাৰ বৰ্গ আৰু দুটা ফাইন টু কনজিকিউটিভ পজিটিভ ইণ্টিজাৰ্ছ ধৰো ইংলিছত হ'ব লেট ওৱান অ' চৰি প্ৰথমতে অসমীয়াটো লিখো এটা ধনাত্মক সংখ্যা আমি লিখিলো এক্স ইংলিছত হ'ব এক্সটো অলপ পিছত লিখো ইংলিছত কি হ'ব যে এটা ধনাত্মক সংখ্যা ওৱান পজিটিভ নাম্বার এটো হব ইকুয়াল টু কি এক্স দেয়ারফর কনজিকিউটিভ নাম্বার মানে কি কয় ক্রমিক আনটো সংখ্যা লিখিলেও হব আনটো সংখ্যা মানে লিখিবা আদার নাম্বার বা আদার ক
consecutive number बोले लिखो अपना कि हो जो दे two होए two पिसोर तो two plus one three होले three plus one four होले four plus one x होले x plus one तो ठीक है आमी तो क्या लेकिन x plus one अमार कोई से जे जहाँ बर्गर जुक फल जे इनिशियल कोई से पर consecutive sum of whose square is 365 sum of whose square तमें यार square की हो by equation, a two square की होगा x square, a two हमें पिछले लिखीं plus को बोल दिया ना minus, a two square की होगा x plus one square, आरु की कोई से sum कोई से, जे जुक फॉल बोली कोई से, तो ठीक है, a two लिखी दो, किमान कोई से 365 कोई से, okay. এতিয়া আমি স্প্লিট কৰি দিলো এটো টু সাই লিখিলো পিছৰটো a plus b হোল স্কোৱাৰ ফৰ্মুলাত গল কিমান আহি a স্কোৱাৰ plus 2ab 2a twice a মানে x b মানে 1 plus 1 স্কোৱাৰ ইকুৱেল টু হিটো সাই সাই লিখিলো 365 এতিয়া আমাৰ আলটিমেটলি কি আহিল দুটা x স্কোৱাৰ মানে 2x স্কোৱাৰ এখিনি 2 into 1 মানে 2x এটো কিমান আহিল প্লাস 1 এটো ইফালে লৈ আহা মাইনাস 365 ইকুৱেল টু 0 কিমান পালো 2x স্কোৱাৰ টুৱাইস x স্কোৱাৰ বা 2x স্কোৱাৰ প্লাস টুৱাইস x মাইনাস 365 প্লাস 1 কিমান হ'ব মাইনাস 364 ইকুৱেল টু 0 এটা প্লাস এটা মাইনাস থাকিলে কামটো হ'ব মাইনাস সেইটো হ'ব ডাঙৰ হ'ব ঠিক আছে 365 ৰ পৰা 1 মাইনাস কৰিলে 364 আৰু সাইনটো আহিব এইটো ঠিক আছে এইটো আমি পাই গলো এতিয়া আমি দেখিলো যে আমি এইটো ইমান ডাঙৰ হৈ আছে কৰো বনাব পাৰো নেকি চাও হেতু আমি সদায় চাম কিন্তু দেখিলো যে সবকে 2 ৰে ডিভাইড কৰিব পাৰি হৰণ কৰিব পাৰি কৰিলো কিন্তু সবকে কৰিব লাগিব এটা কৰি কৰো কৰিলে নহব কিন্তু হেতু লেফট সাইড ৰাইট সাইড সবকে কৰিব লাগিব 0 को सब के आमी कोरी दिलो ते की कर की आहिल 2 by 2 माने 1 होई गल x स्क्वायर प्लस 2 by 2 1 आहि गल x माइनस 364 by 2 की माने आइबो 2 अपॉन 2 x 6 2 8 कुल 2 2 गल सॉरी 2 1 जा 2 1 6 2 8 जा 16 2 2 जा 4 0 by 2 0 ओके एहिन लके आमार आहि गल एकदम इजी তোমালোকে এইখিনি দুবাৰ দুবাৰ কৰিবা তেতিয়া একদম স্মুথলি পাৰা হৈ যাবা তে এইখিনি আমাৰ কি আহিল এইখিনি আমাৰ আহিল এইখিনি 2x² + x - 182 কি কৰিম এই গুটেখিনি চাই লিখিম ইয়াৰ আগত কি এটা আছে 1 এটা আছে নে দেখাকে হেই 1 টো হে কেৱল বেলেগ লিখিম ভুল নকৰিবা দেই x² + উইদিন ব্ৰেকেট x একো নাই মানে 1 into x minus 182 equal to 0 এতিয়া আমি কি লাগে এই 1 টো পাব লাগে এইখিনি এই বস্তুখিনি 1 পাব লাগে তে 1 into 182 কিমান হ'ব 182 এলসিএম ললো কি পালো এইখিনি পালো তেতিয়া আমি আমি কি কৰো 14 minus 13 কি পালো 1 আৰু দুটা মাল্টিপ্লাই কৰিলে 182 আহিব গতিকে আমি কি লিখিম 14 মাইনাস 13 ঠিক আছে 14 মাইনাস 13 চাবা লাষ্টৰটো যেতিয়া মাইনাস আছে এইখিনি আমাৰ মাইনাস হ'ব সেইটো মনত ৰাখিবা লাষ্টৰটো প্লাছ থাকোঁতে এইটোটা প্লাছ আগৰ মেথডটোত কি আছে 14 প্লাছ 13 আছে এবাৰ আমাৰ কি আহিব 14 মাইনাস 13 আহিব কাৰণ এইটো মাইনাস আছে আৰু এইটো 1 আছে সেইকাৰণে মিলি যাব এতিয়া কি আমি ভাঙি দিলো প্লাস 14x মাইনাস 13x মাইনাস 182 ইকুয়াল টু 0 এতিয়া কি কৰিম এই দুটাৰ পৰা কমন লম x কমন ললো x প্লাস 14 কিভালে 13 কমন ললো x প্লাস 14 এ হ'ব এটো প্লাসে মাইনাসে মাইনাস হ'ব বুজি পাইছা না মাইনাস 13 কমন ললো এটো 13 ৰ এটা উৎপাদক মানে ফ্যাক্টর গতিকে আমি এতিয়া এইটো কৰোঁতেও আমি পাইছো গতিকে এইটো মনত ৰাখি থলে হ'ল এইখিনি মিলি যাব যদি নিমিলে জানিবা ক'ৰবাত আমাৰ ভুল হৈছে আকৌ কৰিব লাগিব
আৰু আকৌ কৰিব লাগিলে একো ডাঙৰ কথা নহয় এইটো আৰু এইটো কমন লোৱা এক্স প্লাস ফৰ্টিন ইনটু এক্স মাইনাস থাৰ্টিন ইকুৱেল টু জিৰ তাৰপিছত কি লিখিম দেয়াৰফৰ এক্স প্লাস ফৰ্টিন ইকুৱেল টু জিৰ অৰ এক্স মাইনাস থাৰ্টিন ইকুৱেল টু জিৰ চবতে লিখাৰ ষ্টাইলটো এক ইয়াৰ পৰা আমি কি পালোঁ এক্স ইকুৱেল টু মাইনাস ফৰ্টিন কিন্তু আমাক কি কৈছে পজিটিভ ইণ্টিজাৰ্ছ যোগাত্মক সংখ্যা গতিকে এইটো কি হ'ব সম্ভৱ নহয় বা ইম্পচিবল এইটো লিখি থ'ব লাগিব কাৰণ যোগাত্মক সংখ্যা কৈছে এইটো আমি নধৰোঁ এইটো কি পালোঁ এক্স ইকুৱেল টু থাৰ্টিন পালোঁ গতিকে এইটো হ'ব দেয়াৰফৰ আমাৰ কি আহিব এটা সংখ্যা মানে ওৱান নাম্বাৰ ওৱান নাম্বাৰ ইজ ইকুৱেল টু থাৰ্টিন আৰু আনটো সংখ্যা কি আহিব আনটো সংখ্যা আদাৰ নাম্বাৰ ইংলিছত লিখিলে আদাৰ নাম্বাৰ ইজ কি হ'ব থাৰ্টিন প্লাছ ওৱান ইকুৱেল টু ফৰ্টিন গতিকে আনচাৰত কি আহিব থাৰ্টিন এণ্ড ফৰ্টিন এই দুটা আহিব আমাৰ ঠিক আছে নাম্বাৰ দুটা কি বা এনেকৈ নিলিখি লিখিলে এনেকৈ দি থৈ দিলেও হৈ যাব আমাৰ মেথছত খালি কি লিখাটো বা আমি কেনেকৈ আমি তাৰ আনচাৰটো কেনেকৈ লিখিলোঁ এইবিলাকৰ ওপৰত মাৰ্কছ নহয় খালি জানিলে হ'ল ভিতৰৰ এই গোটেই প্ৰচিডিউৰটো শুদ্ধ হ'লে হ'ল এইবাৰ আমাৰ হাতত মাত্ৰ দুটা আছে মেথছ ফটাফট হৈ যাব মই এবাৰ ভিডিঅ'টো চাব লাগিব স্পেচ আছে নাই নাম্বাৰ ফাইভ কি কৈছে এটা সমকোণী ত্ৰিভুজৰ উচ্চতা ইয়াৰ ভূমিতকৈ ছেভেন চেণ্টিমিটাৰ কম আৰু যদি অতিভুজটো তেৰ চেণ্টিমিটাৰ হয় অইন বাহু দুটা উলিওৱা গতিকে সেইটো কথা কৈছে গতিকে আমি কি ধৰিব লাগিব ভূমি ইংলিছটোত কি কৈছে যে দ্য অল্টিটিউড অফ এ ৰাইট ট্ৰেংগল ইজ ছেভেন চেণ্টিমিটাৰ লেছ দেন ইজ বেচ গতিকে লেট বেচ ইকুৱেল টু এক্স দেয়াৰফৰ আমি অল্টিটিউডটো কি কৈছে লেছ কৈছে এক্স মাইনাছ ছেভেন ঠিক আছে নিশ্চয় তোমালোকে সেই কথাটো প্ৰথমতে বুজি ল'ব লাগিব কৈছে হাইপ'টেনিউজ ইজ থাৰ্টিন চেণ্টিমিটাৰ স্কুৱেৰ মই প্ৰথমতে ইংলিছত লিখিলোঁ অকণমান ভিডিঅ'টো চাই লওঁ কি ঠিকে আছেনে অ'কে ঠিকে আছে ধৰোঁ ভূমি মানে লেট লেট ভূমি ইংলিছত হ'ব বেচ কি ধৰিলোঁ এক্স ধৰিলোঁ তেতিয়াহ'লে কি কৈছে দেয়াৰফৰ কি হ'ব অসমীয়াটোত কি কৈছে উচ্চতা উচ্চতা মানে অল্টিটিউড অল্টিটিউড ইকুৱেলটো কি কৈছে ছেভেন চেণ্টিমিটাৰ লেছ দেন বেচ গতিকে আমি কি লিখিম এক্স মাইনাছ ছেভেন লিখিম আৰু যিহেতু এইটো ৰাইট এংগল ট্ৰেংগল গতিকে আমি কি কৰিম দেয়াৰফৰ বাই পাইথাগোৰাছ থিয়ৰেম পাইথাগোৰাছ থিয়ৰেমৰ পৰা বা এনেকৈ আমাৰ এছামিছ মিডিয়ামে লিখিয়ে দিয়ে এনেকৈ গতিকে চিন্তা নাই আমি এনেকৈ কি পাইছিলোঁ পাইথাগোৰাছ থিয়ৰেমৰ পৰা যে যদি এইটো ৰাইট এংগল ট্ৰেংগল হয় এইটো নাইণ্টি ডিগ্ৰী হয় ইয়াৰ অপজিটটো অতিভুজ হয় এটা এই এইটো ছাইড আৰু এইটো ছাইডৰ স্কুৱেৰ কেইটা প্লাছ কৰিলে এইটো সমান হয় যদি এটাক আমি ত্ৰিকোণমিতিক কৈছিলোঁ লম্ব এটাক কৈছিলোঁ ভূমি পাৰ্পেণ্ডিকুলাৰ আৰু বেচ কৈছিলোঁ তেন্তেহ'লে দিছ স্কুৱেৰ প্লাছ দিছ স্কুৱেৰ ইকুৱেল টু দিছ স্কুৱেৰ লিখিছিলোঁ গতিকে এতিয়া আমি সেনেকৈ লিখিম কি লিখিম যে এক্স স্কুৱেৰ প্লাছ এক্স মাইনাছ ছেভেন হোল স্কুৱেৰ ইকুৱেল টু থাৰ্টিন স্কুৱেৰ ইয়াতে তোমালোকে লিখি দিব পাৰা আৰু এটা কথা যে কি কয় অতিভুজ অতিভুজটো আমাক দিয়া আছে ব্ৰেকেটত লিখিলেও হ'ব অতিভুজ অতিভুজ মানে হ'ল তোমাৰ হাইপ'টেনিয়াছ হাইপ'টেনিয়াছ ইকুৱেল টু থাৰ্টিন গিভেন দিয়া আছে সেইটো দিয়া আছে গতিকে আমি এইটো লিখি দিলোঁ ঠিক আছে তে এইখিনিলৈকে তোমালোকে বুজিছা নিশ্চয় বাকীখিনি আমি কি কৰিব লাগিব ভাঙি দিব লাগিব ভাঙি দিওঁ আমি এ প্লাছ এ মাইনাছ বি হোল স্কুৱেৰ ভাঙিম প্ৰথমটো চাই চাই লিখিলোঁ পিছৰ এটা কি আহিব
x square minus twice a b plus b square equal to 169. एक ही बार में वो दुटा x square 2x square minus 14x 72 जा 14x plus 49 और 169 तो एक फाले लो एक 169 equal to 0. एक ही बार वो 2x square minus 14x पालो और ए तो क्या होगा 169 और पड़ा 49 माइनस पड़ा 120 एटू प्लस अथवा माइनस को ठीक है माइनस होगो माइनस 120 माइनस 120 ठीक है सर अमी इसी ने लगे अमी पालो 49 से कर एटीएस वा सब के आमार टू डे डिवाइड करोगे पानी टू डे डिवाइड करोगे पानी जो जी अमी कोड़ी पहले आलो कोड़ू को नहीं जू नहीं लगा कि लेकिन अमी या को टू रे एटू किया हिल x स्क्वायर एटू किया हिल माइनस 7x 14 बाय 2 माइनस एटू किया हिल 16 इक्वल टू 0 ओके एटी आमी की करिम a स्क्वायर प्लस b x प्लस c इक्वल टू 0 टाइप ऑफ बीसी को ठीक है आमी की करिम केवल इयात आमी बेलेक लेखिम एटू की लेखिलु x माइनस 160 इक्वल टू 0 की लेखिम यार अगर 1 आसे कोएफिशिएंट 1 into 60 60 60 आमी एलसीएम लुलु किमान होल आमी कोरि साउ बस आमा की लागे 7 लागे 7 लागिले आमी कोरि कोरि सालु एटु 4 एटु 15 15 आरो 4 प्लस करिले 19 माइनस करिले किमान आइबो 11 एटु न होबो एतिया आमी की करिम Suppose I'm 8 at a 3 to the 6, 6 to the 12. 12 and 5 minus corilla hibo 6 7 and plus corilla hibo given plus corilla hibo 17. I hear good. And I can be corrigory go it equal. I said and I said and I 12 into 5 equal to 60. I hibo and plus corrigate 17. I hibo. But you can be 12 plus 15. 5 लिखिम बा 5 प्लस 12 लिखिम 12 पासे ओ सॉरी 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 माइनस আছে গতিকে আমি মাইনাস কৰিম প্লাস 12 মাইনাস থাকি আমি মাইনাস লিখিম 12 মাইনাস 5 12 মাইনাস 5 কৰিলে আমি কি পাম 7 পাম 12 12 পাস গল 7 আৰু 12 পাস গল 60 12 into 5 equal to 60 ঠিক আছে আমি তেতিয়া হলে 12 আৰু 5 পালো ওকে এতিয়া আমি স্প্লিট কৰি দিলো কি পাম x স্কয়াৰ মাইনাস 12x আৰু এটো কি হ'ব মাইনাসে মাইনাসে প্লাস হ'ব এইটো কি হ'ব প্লাস 5x মাইনাস 160 ইকুৱেল টু 0 এতিয়া কমন লৈ দুটা কি হ'ব x মাইনাস 12 আৰু এইটোৰ পৰা কি কমন লম 5 কমন লম x মাইনাস 12 হ'ব কাৰণ কি অ সৰি দে এটো 0 ও 60 লিখো লাগে 1 এটা আহি গৈছে এটো সরি সবা মুডৰে সিলি মিষ্টেক নকৰিবা এটা মেছেজ আনি লাভ দব কম নম্বৰ গবা আৰু গুড হৈছি এনেকুৱা গতিকে এতিয়া কি আহিল যে আমি লিখিলো 12 ইকুৱেল টু 0 এটা হলে আমি কি পালো এটো এটো কমন ললো x মাইনাস 12 ইনটু x প্লাস 5 ইকুৱেল টু 0 তেতে আমি লাস্টত কি লিখিম দেয়ারফর x মাইনাস 12 ইকুয়াল টু 0 অর x প্লাস 5 ইকুয়াল টু 0 ইয়ার পর কি পালো x ইকুয়াল টু 12 পালো আর ইয়ার পর কি পালো x ইকুয়াল টু মাইনাস 5 কিন্তু মাইনাস 5 টু এটু কি লিখিম সম্ভব নহয় মানে ইম্পসিবল সম্ভব নহয় বা ইম্পসিবল গটিকে আমার নাম্বারটো কি হবো x হবো আমাক কি কৰিব কৰিব দিছে যে বাহু দুটা হ'ব গতিকে বাহু মানে সাইড সাইডৰ কেতিয়াও লেংথ কেতিয়াও নেগেটিভ হ'ব নোৱাৰে সেইকাৰণে লেংথটো আমাৰ সদায় পজিটিভ দেয়াৰফৰ আমি কি লিখিম এটা সাইড আহিল দেয়াৰফৰ আমাৰ কি কৈছে নাম্বাৰ 5 ফাইণ্ড দা আদাৰ টু সাইডছ দেয়াৰফৰ ওৱান সাইড ইজ সৰি সৰি প্ৰথমতে আমি লিখিম দেয়াৰফৰ আমি লিখিম বাহু দুটা এটা বাহু মানে হল ওয়ান সাইড
one side equal to kiman ahise 12 equal to 12 therefore antu bahu kiman hobo antu bahu other side ki aibo amar x minus kiman kom asil boli kole 7 centimeter kom 7 centimeter yes 12 minus 7 ta mane ki palo 5 palo gotike amar ki ki ahil eta ahil 5 aru eta ahil 12 therefore answer aibo eto eta 5 eta 12 thik ase buji paisa ekdom easy aru eta potapot video tu beshi स्पेस ना मैं अलग सोकाले शेष लगे गति के तुम लोग हेरी चाबा सिक्स टू कि कैसे एटा कुटीर शिल्प एटा कुटीर शिल्प दैनिक एटा निर्दिष्ट संख्यक माटिर बास तैयार करे एदिन देखा गल जे प्रतिटो बस्तु उत्पादन खरच टका सीदिना उत्पत्त बस्तु संख्यात दुगुणतको बेसि दुगुणतको ट्वाइस एक्स प्लास थ्री जार सीदिना उत्पादन मुठ व्यय नब्बे टका उत्पादित बस्तुर संख्या प्रतिटो बस्तुर व्यय किमान हबो उलुवा इंग्लिश टुत कइसे कटेज इंटरेस्ट प्रोड्यूसेस ए सर्टेन नंबर ऑफ पोटरी पोटरी आर्टिकल्स इन ए डे इट वाज ऑब्जर्व ऑन ए पार्टिकुलर डे दैट द कॉस्ट ऑफ प्रोडक्शन ऑफ ईच पार्टिकल इन रुपीज वाज 3 मोर देन ट्वाइस ऑफ द नंबर माने ट्वाइस एक्स प्लस 3 हबो गतिके आमी मैथ्स टु लै जाउ करू आमी कोइ कि लिखिलु धरु एदिन उत्पादित बस्तुर धरु एदिन उत्पादित बस्तुर संख्या एक्स धरु माने लेट एदिन उत्पादित बस्तुर संख्या एक्स इंग्लिश हम नम्बर ऑफ पटरी पटरी इन ए डे इक्वल टू एक्स देयरफॉर कि एटा बस्तुर दाम किमान हब बुली कैसे एटा बस्तुर आमार दाम एटा बस्तुर दाम दाम सॉरी दाम गए जो बस्तुर संख्या इन दाम हम पाँच बस्तु जो एट लजेस्टर दाम जो पाँच टका है पाँचार दाम कि हम फाइव इंटू फाइव छटार दाम कि हम फाइव इंटू सिक्स ठीक तैने बस्तुर दाम यू हम एदिन जो एक्स है एट बस्तुर दाम हम कि एदिन तो आम कि कैसे दुगुणतको ट्वाइस अफ ट्वाइस और तीन थ्री मोर हम है वाज थ्री मोर देन ट्वाइस अफ द नम्बर दुगुणतक बेसि गति के आम कि हम ट्वाइस एक्स प्लास थ्री एक इंग्लिश लिखा कस्ट अफ वन पटरी इकुअल टू ट्वाइस एक्स प्लास थ्री मैं मजब लिखी दिल ट्वाइस एक्स प्लास थ्री एम कैसे जे जे कि कैसे जे गुटेखिनि आमार हेरी बिकी करिले आमी पाम 90 टका तार माने आमार कैसे जे खिदिना उत्पादनर मुठ व्यय 9 टका 90 टका उत्पादनर गतिके पाँचटा बस्तु दाम हले पाँचेरे पूरण करि एक्सट्रा बस्तु हले एक्सट्रा देयरफोर बाय इक्वेशन आमी लिखिम एक्स इंटु टू एक्स प्लास थ्री इक्वल टू आमी कि लिखिम 90 लिखिम ठीक आछे इतना आम यू भांगी दिल कि पालू टू एक्स स्कुर प्लास थ्री एक्स इकुअल टू नाइन्टी एतिया आम करूँ नाइन्टी तो इफाले लिखिल माइनास नाइन्टी इकुअल टू जिरो ओके ये बुझी पाले ये आगे भिडिओ तो अलग रिव्यू कर सबा मैं नेक्स्ट क्लास अलग स्लोलि ट्राई करम आज सके अलग खरसे ये पाल आम टू एक्स स्कुर प्लास 3x माइनास 90 इक्वल टू जिरो तेहला कि लिखीम गुटेखिनि एक लिखीम केवल आम थ्री तो बेलेग लिखीम और सीफाले कि माइनास
90 equal to 0. So the minus is a ekhini majot minus hai. Ete ki korim 2 into 90 korilu. Kiman ahibo 180. 180 LCM lua. Kiman ahibo ekhini ahibo. Eti amar ki lage major tu lage amar 3. Moi tu koye dilu je ei tu korilu ami aro kiman ahil 8 ahil p 8 aro sorry sorry dubon 8 sorry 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 ami ki palu 2 into 90 kiman palu 180 palu 9 dubon 18 2 9 dubon 18 2 45 Do we put her? Oh, sorry, sorry. A two, a hint upon the whole hook. A two, a hiva, put her tiny moon. On so next, tin pass, punhora. A tiami go to pass tiny gun punhora. Tindugun soy, soy to go. Baro. Amaki lage. Amak lage to a set three. And the baro to a take on the minus. Multiply to turn balo three. Five trees are a katami multiply for Lukiman again. Three. But the eight to me balo 15 minus. 12 किमान पालो 15 minus 12 ओके एटिया आमी एटो स्प्लिट कोरी दू किमान पालो 2x square plus 15x minus 12x minus 90 equal to 0 एटिया आमी एटो टार प्रा कमन लोम देखी दू एटे 2 एटे 15 एक दम कमन ना होई गोती के नंबर तो आमी लोलो x कमन की रेकी वा 2x plus 15 अरिखी फाले आमी की कमन लोलो দেখিলু এই দুইটাকে ডিভাইড কৰিব পাৰা হ'ব লাগিব ঠিক আছে আমি 6 কৰিলু 6 কৰিলে কি হ'ব 6 দুগুণ 12 6 গুণ 6 6 5 গুণ 30 বুজি পাইছা 6 কমন ললো 6 2 যা 12 আৰু এটো আহিব প্লাস তেতিয়া প্লাসে মাইনাসে এটো মাইনাস হ'ব 6 1 যা 6 7 8 9 3 0 গুণ 6 5 যা 30 ইকুৱেল টু 0 এই দুটা আমি কমন ললো কি থাকিল 2x plus 15 equal to 0 আর এই ভালে সরি কমন টু নে লিখিলে 2x plus 15 into x minus 6 equal to 0 দেয়ারপর আমি কি লিখিম স্টাইল টু একে টাই এটু লিখিম অর x minus 6 equal to 0 এটুর পর কি পাম 2x equal to minus 15, x equal to minus 15 by 2. एटु की लेखिम हम्भव नहोय, बा इंपॉसिबल लेखिबा. जेटो minus, दाम केत्यों minus, एनोगा धर्ण नहोब, वैने, बस्टुर खंखाओ minus नहोब, वदिके एटु आहिबो आमाई किमान आहिबो, x equal to 6. Therefore, x आमी की धोरी सिलू, number of pottery, बस्टुर खंखा. বস্তুর সংখ্যা আমি কি পালো নাম্বার অফ তোমাকে দেখা নাই ফেলে নাম্বার অফ পটারি আমার কি মান হবো x ইকুয়াল টু 6 6 আই গল আর আমার কি কইছিলে আমার কইছিলে সরি বুকন মই থয়ে দিলু আকো এবার সব লিব 2x plus 3 এটা বস্তু দাম ऊपर लिखी दो आरो एटा बस्तुर दाम कि हेबो 2x plus 3 इंग्लिश अब की हबो कॉस्ट ऑफ 1 पोटरी लिखो पड़ा बा की बाटा लिखो पड़ा कॉस्ट ऑफ पोटरी हमार 2x plus 3 आही एटा 2x x माने की x माने आमी पालो 6 plus 3 গটিকে 12 plus 3 কি পালো 15 এটু আহিব আমার 15 রুপিস রুপিস অত আহিব এটু এটু এটা আনসার হল এটু এটা আনসার হল বস্তুর সংখ্যা কেইটা নাম্বার অফ পটারি কিমান 6 টা আর এটার পটারি দাম কিমান হব এটা বস্তুর দাম 15 আর তোমার গুটেখিনি এদিনত কিমান টাকা পাম 15 ইনটু 6 90 আমার দিয়ে দিছে 90 গতিকে মই কৰা মেছকেটা তোমালোকে এবাৰ দুবাৰ তিনিবাৰ কৰিব ট্ৰাই কৰিবা
আর দেখিবা তোমালোকে পারা হয়ে গেছে, কেতিয়াও নোৱাৰা নহয়, পাৰিবাই। আর আমার বহুত অপশন আছে, বহুত ভাল ভাল কিবা কিবি নিউজ আহি আছে, তোমালোকে পাবা। এতিয়া তোমালোকলে বেস্ট অফ লাক থাকিল, জীবনটো ভাল হোক। আর মোর চ্যানেলটো যোনে সাবস্ক্রাইব করা নাই এতিয়ালৈকে কৰিবা প্লিজ। আর যিটো বেল আইকন আছে সেইটো ক্লিক করবা, তেতিয়া নোটিফিকেশনত মই তোমালোকৰ লগত কি কৰিছো গম পাই থাকিবা। আর পাৰিলে মোক এটা লাইক কমেন্ট দিবা, কিয়নো মই তোমালোকৰ লগত এইখিনি কষ্ট কৰিছো। তোমালোকে অকণমান মোক খালি এটা লাইক দি দিবা, তেতিয়া মই এনকাৰেজমেণ্ট পাম, সেইটোৱে, অন্য একো নাই, এনকাৰেজমেণ্ট পাম। ঠিক আছে, তেতিয়াহ'লে আজি আমি 4.2 ইমানতে শেষ কৰিলোঁ। নেক্সট আমি 4.3 সোনকালে আহি আছোঁ, তাৰ কাৰণে তোমালোকক আকৌ লগ পাম। কিবা কমেন্টস থাকিলে কমেন্ট বক্সত তোমালোকে প্লিজ কমেন্টস দিবা, মই ভাল পাম। বেয়া বুলি হ'লেও বেয়া ক'বা, ভাল বুলি ক'লেও ভাল ক'বা, ক'ৰবাত কিবা যদি ডিফিকাল্টি হৈছে মোক ক'বা, সুধিবা, মই কৰি দিম। ঠিক আছে, থেংক ইউ ছ' মাছ, বাই বাই।